নমস্কার, মই স্মৃতিয়ে ৰিখামলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই কটন চিল্কৰ তিনিযোৰ মেখেলা চাদৰ লৈ আহিছোঁ। গতিকে আপোনালোকে মোৰ ভিডিঅ'বোৰ ভাল পালে মোৰ ৰিখাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। এইযোৰ হৈছে কটন চিল্কৰ কাপোৰ, এইখন হৈছে মেখেলা। মেখেলাখনৰ আঁঠুৰ ওপৰলৈকে ফুল আছে আৰু এইখন হৈছে চাদৰ। যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট মাৰি 9864043809লৈ আপোনালোকে হোৱাটছআপ কৰিব। আৰু এই কাপোৰযোৰৰ ছাইড পাৰিও আছে, গতিকে কাপোৰযোৰৰ ছাইড পাৰি লগালে কাপোৰযোৰ ধুনীয়া দেখিব। আৰু এই কাপোৰযোৰৰ দাম হৈছে 1450 টকা। আপোনালোকে কাপোৰযোৰ ল'ব পাৰিব 1450-ত। গতিকে এই কাপোৰযোৰ আৰু দ্বিতীয়যোৰ কাপোৰ হৈছে বটল গ্ৰীণত। চাওক, মই পিন্ধি দেখুৱাইছোঁ কাপোৰযোৰ। আৰু এয়া হৈছে ছাইড পাৰি কাপোৰযোৰৰ। যেতিয়া আপোনালোকে ছাইড পাৰি লগাই কাপোৰযোৰ ৰেডি কৰি পিন্ধিব, খুব ধুনীয়া লাগিব। গতিকে এই কাপোৰযোৰ চাওক, মই পিন্ধি দেখুৱাইছোঁ। এইযোৰ হৈছে কটন চিল্কৰ কাপোৰ, কাপোৰযোৰ হৈছে বটল গ্ৰীণ আৰু সৰু সৰু ফুল আছে ব্লু কালাৰৰ। অতি সুন্দৰ কাপোৰ, পিন্ধিবলৈ খুব আৰাম। আৰু এই কাপোৰযোৰৰ দাম হৈছে 1450 টকা। এইখন চাদৰখন খুব হেভি হয় কাপোৰযোৰ। আপুনি এই কাপোৰযোৰ ল'ব পাৰিব 1450-ত। গতিকে মই আৰু এবাৰ কৈছোঁ, মোৰ ভিডিঅ'বোৰ ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ আৰু লাইক এটা কৰিব। এইযোৰ হৈছে ৰেডত কটন চিল্কৰ কাপোৰ, খুব ধুনীয়া ৰং, পিন্ধিলে খুব ভাল লাগিব। ৰেড বহুত আছে, কিন্তু এই ৰেডটো খুব মৰম লগা ৰেড। ইয়াতো আপোনাৰ ব্লাউজ পিচ, গোটেই কাপোৰকেইযোৰতে ব্লাউজ পিচ আছে। আৰু এই কাপোৰযোৰ যেতিয়া ব্লাউজৰ সৈতে আপোনালোকে ছাইড পাৰি, এইখিনি হৈছে ছাইড পাৰি দেখুৱাই আছোঁ, এয়া ছাইড পাৰি। গতিকে ছাইড পাৰি লগাই কাপোৰযোৰ ৰেডি টু ৱেয়াৰ কৰিলে খুব ধুনীয়া লাগিব। আপোনালোকে মাজে মাজে গোল্ডেন, কাৰণ যিহেতু গোল্ডেনৰ ফুল আছে গোল্ডেন কালাৰত, গতিকে আপোনালোকে গোল্ডেন ব্লাউজৰ লগত মিলাই পেলাইও পিন্ধিব পাৰিব। গতিকে আজিলৈ আহিলোঁ, ধন্যবাদ।